আৰক্ষীৰ এক বিশেষ সাফল্য। এটা মাহৰ অপেক্ষাৰ অন্তত যোৰহাট জিলাৰ টিয়ক আৰক্ষী থানাৰ অন্তৰ্গত 24 মাৰ্চৰ সন্ধিয়া কলিয়াপানী উন্নয়ন খণ্ডৰ সমীপৰ চাপৰি গাঁৱৰ নিবাসী ৰঞ্জন গগৈ ঘৰত নিশা প্ৰায় 8 জনীয়া এটা ডকাইতি দলে সংঘটিত কৰা ডকাইতি কাণ্ডৰ লগত জড়িত 7 জন অপৰাধীক আজি টিয়ক আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হয়। উল্লেখ্য যে আটকাধীন ডকাইতিৰ দলটিৰ যুৱককেইজন কলিয়াপানী চাপৰি গাঁৱৰ গৌতম দা, পাপু দা, মনজিত দা, ডিব্ৰুগড়ৰ জীৱন ফুকন, শিৱসাগৰৰ বকতাৰ উৎপল চেতিয়া, বামুণপুখুৰীৰ উজ্জ্বল শইকীয়া আৰু অবিনাশ ফুকন বুলি জানিব পৰা গৈছে। আনহাতে ঘটনাৰ খলনায়ক গোলাপ দাস পলাতক অৱস্থাত। বৰ্তমান আটাইকেইজন অপৰাধী টিয়ক আৰক্ষীৰ জিম্মাত ৰখা হৈছে। টিয়কৰ পৰা অংকুৰ জ্যোতি টাই ৰিপৰ্ট, PI নিউজ। ৰঙিয়াৰ গৰকাত বিদ্যুৎ পৰিবাহী তাঁৰ লাগি কথমপি প্ৰাণ ৰক্ষা পৰে এজনৰ। এখন দোকানৰ ফলক লগাবলৈ গৈ 11,000 ভল্টৰ বিদ্যুৎ পৰিবাহী তাঁৰ দুৰ্ভাগ্যবশতঃ স্পৰ্শ হয়। থিতাতে অসুস্থ হৈ পৰে ইছলাম আলী নামৰ ব্যক্তিজন। আহত ইছলামক গুৱাহাটীৰ GNRCত ভৰ্তি কৰোৱা হয়। বৰ্তমানলৈকে ইছলাম আলীৰ অসুস্থ বুলি জানিব পৰা গৈছে। ইফালে যিখন দোকান ফলক আঁৰিবলৈ গৈ ইছলামৰ এই অৱস্থা হয়, দোকানখনৰ স্বত্বাধিকাৰী নবাবুদ্দিন আহমেদৰ ওপৰত ইছলামৰ পৰিয়ালৰ ক্ষোভ। কাৰণ নবাবুদ্দিনে লোৱা নাই কোনো ধৰণৰ চিকিৎসাৰ ব্যৱস্থা। কাম কৰা ল'ৰা এজন আহিছিল, তেওঁ এই বৰ্ডখন কিবা ঠিক কৰিব উঠো দে কি বোলে, তাৰে কিবা এডাল ওপৰত লাগি গ'ল, আমিও গম নাপাওঁ, তেওঁ ওপৰত দিছিল যে গম নাপায় সেনেকৈ লাগি তেওঁ চৰ্ট হ'ল। না আজি বহুদিন আগতে আমি বহুত বছৰ আগতে এই তাঁৰডালৰ কাৰণে কমপ্লেইন দি লৈছোঁ, এই লাইটটো চেট কৰিবৰ কাৰণে। আৰু আমি যিহেতু বিজনেছ কৰি আছোঁ আৰু এইবিলাক আমাৰ মেদি মেদি, গতিকে আমাৰ পিছফালেও খুব জগা নাই, গতিকে আমি ইয়াতে কৰিব লাগিব এই লাইটটো কি বোলে তাৰপৰা চাই হেৰি কি বোলে এইটো কি লাইন বুলি কয় গাৰ্ড লাইন দিয়াৰ কাৰণে আৰু লাইটটো তাৰপৰা চাইড কৰাৰ কাৰণে আমি বহুত কমপ্লেইন দিলোঁ, কিন্তু অফিচিয়েলি আজিলৈকে কোনো ধৰণৰ কোনো পদক্ষেপ লোৱা নাই। বিদ্যুৎ বিভাগৰ অকৰ্মণ্যতাৰ বাবে হাই ভল্টেজ পৰিবাহী তাঁৰ কম উচ্চতাৰ লগোৱাৰ বাবেই সংঘটিত হয় এনেধৰণৰ ঘটনা। বিদ্যুৎ বিভাগৰ অমনোযোগিতাৰ বাবেই প্ৰায় সংঘটিত হৈ আহিছে এনেধৰণৰ দুৰ্ভাগ্যজনক ঘটনা। ৰঙিয়াৰ পৰা মৈদুল চৌধুৰী, ৰিপৰ্ট, PI নিউজ। চিৰাং জিলাৰ পাণবাৰী আৰক্ষীক দুৰ্ঘটনা সংঘটিত কৰি অহা APDJ 8608 নম্বৰক গাড়ী কটাই দিয়ে ৰাইজে। তথ্যমতে গাড়ীখনে বৰপেটা ৰোডৰ পৰা বঙাইগাঁও অভিমুখে আহি থকা অৱস্থাত খৰভোগত দুৰ্ঘটনা সংঘটিত কৰি পলায়ন কৰি আহি পাণবাৰীৰ দ্বিতীয় নং গড়াইমাৰীত আত্মগোপন কৰাৰ মুহূৰ্তত গাড়ীত তেজ লাগি থকা ৰাইজে প্ৰত্যক্ষ কৰে। ৰাইজে সোধ পোছ কৰাত আচল ৰহস্য পোহৰলৈ আহে আৰু দুৰ্ঘটনা সংঘটিত কৰা বুলি স্বীকাৰ কৰে। পাণবাৰী আৰক্ষীক খবৰ দিয়াত আৰক্ষীয়ে এটা বেগ, এটা চুটকেচ আৰু গাড়ীসহ এজনক আটক কৰে, যদিও পিছত ৰহস্যজনকভাৱে এৰি দিয়ে। দুৰ্ঘটনা কৰা ব্যক্তিজন অসামাজিক কামত জড়িত থকা বুলি ৰাইজে সন্দেহ কৰি আৰক্ষীৰ ভূমিকা ৰহস্যজনক বুলি মন্তব্য কৰে। আমাকে দুটো ছেলে গাড়িতে বসা নিয়ে অন্য জায়গায় নিয়ে গেছে, নিয়ে যাওয়ার পরে ওখানটা গাড়িটা পার্ক করে ওদের গাড়িতে যাচ্ছিলাম, ছোটো গাড়িতে। তো ওখানটার থেকে ওদের কাকের ছোটো একটা সাইকেল ছিল, সাইকেলে লেগেছে, লাগার পরে ওরা সবাই ওখানে ভোট দিচ্ছিলো, তো সবাই জমা হয়ে গেছে ওখানটা, জমা হয়ে যাওয়ার পরে পুলিশ ফিরে গেছে আর ওনারা আমাকে এনে গেছে। হাতে লেগেছে ওইসব ব্লাড আছে আর কিছু নেই, আপনি দেখে নিতে পারবেন ওটা কিছুটা। মানিকপুরের ইমদাদুল হক, রিপোর্ট, PI নিউজ। ৰাইজৰ চকু ধূলি দি একাংশ বিষয়া কৰ্মচাৰীৰ সহযোগত ঠিকাদাৰে নিম্নমানৰ কাম কৰাৰ অভিযোগ উঠিছে দৰঙৰ দলগাঁও গ্ৰাম্য উপপথ সংমণ্ডল অধীনত। নিমতলী কপাতি গড় কাপ্তানি পথৰ 2 নম্বৰ শিয়ালমাৰী চুকাজানী নৈৰ ওপৰত নিৰ্মাণ পকী দলঙৰ পথ নিৰ্মাণত
ঠিকাদারে সংঘটিত করে ব্যাপক দুর্নীতি অনিয়ম অধিক মুনাফার আশাত বিভাগীয় প্রাকলনত উলঙ্ঘা করে পথত বালি মাটি পরিবর্তে বোকা মাটি 40% নিম্নমানের মেটাল ব্যবহার করে পথ নির্মাণ কার্য প্রায় সম্পূর্ণ করাত জাঙুর খাই উঠে স্থানীয় রাইজ। অবশেষত স্থানীয় রাইজর প্রবল হেঁচাত কামত দায়িত্ব থাকা কনিষ্ঠ অভিযন্তা আর মহরিয়া স্বীকার করে পথ নির্মাণত সংঘটিত অনিয়মের কথা। এতিয়া প্রশ্ন উত্থাপিত হয়েছে প্রাকলনন উলঙ্ঘা করে অনিয়ম ও দুর্নীতির প্রশ্রয় লওয়া ঠিকাদার বিরুদ্ধে কি ব্যবস্থা গ্রহণ করব শূন্য সহনশীলতার কথা কোয়া সর্বানন্দ সোনোয়াল সরকারে সেয পরবর্তী সময়তে হব লক্ষণীয়। দলগাঁওর সকিফুল ইসলামের রিপোর্ট, ভিআই নিউজ। প্রথমে জিআইটির নিযুক্তির তালিকা চাওক, পরবর্তী সময়ত নাম ভর্তি করক। জিআইটি কলেজ রোড, বামুনী মৈদাম, গুয়াহাটি। ফোন নম্বর 0261265720।